হাই হাই বেটি হচ্ছে তো নমস্কার বন্ধুসকল ওয়েলকাম ব্যাক টু মাই চ্যানেল বিদ্যুৎ বকুল ব্লগস আর মানে আজ আপনার দেখাবলে গে আছো একটা বেলেগ ভিডিও মানে বেলেগ ভিডিও মানে কথা হল আজি মানে আপনার দেখাবলে গেছো হয়তো আপনাদের দেখিছে যে কি কয় আপনাদের দেখিছে যে ব্ল্যাকবোর্ডত ছবি অঁকা আপনাদের দেখিছে কিন্তু আপনাদের আর বহিত ছবি অঁকা দেখিছে কিন্তু বম ডাঙর মানে বম ডাঙর ওয়ালত ছবি অঁকা আপনাদের নিশ্চয় দেখা পোৱা নাই আর মই দেখাবলে গৈ আছো আপনাদের আজি বম ডাঙর এখন ওয়ালত ছবি কেনে আপনাদের দেখাই আছো আপনাদের মূল ভিডিওটি এনে মানে চাই থাকব মূল ভিডিওটি আপনাদের এনে চাই থাকব আপনাদের মানে দেখাই আছো চাই থাকব আৰু বন্ধুসকল এতিয়া আহি পালোঁ আমাৰ ৰেল গেট মানে ৰেল গেট ষ্টেচনৰ ৰেল গেটখন আৰু ৰেল গেটখন মোৰ বোধেৰে পৰি আছে অঁ হয় পৰি আছে ট্ৰেইন আহিব চাগে আৰু মই দেখাই আছোঁ ট্ৰেইন আহি আছে চাওক আপোনালোকে চাই থাকক শেষলৈকে চাব দেই ভিডিঅ'টো তেতিয়াহে গম পাব কি আচলতে নমস্কাৰ বন্ধুসকল আৰু মই ইয়াতে আহি পালোঁ সৰভোগত তো আহি পাই মোৰ লগত আছে ধীমান আৰু আহি পাই মোক চাহ দিলে এইটো নামটো কি আছিল উইথ ৰিচ ৰিচ মোৰ সৰুকালৰে বন্ধু বিদ্যা মন্দিৰত পঢ়িছিলে আৰু মই শংকৰদেৱত পঢ়িছিলোঁ তথাপিও মানে আমি ওচৰে ওচৰিয়ে তথাপিও খুব এটা ভাল সম্পৰ্ক আছিল কিন্তু এতিয়া এনেকুৱা হৈছে মানে মই আপোনালোকক আহোঁতে কৈ আছিলোঁ যে আপোনালোকে হয়তো ব্লেকবোৰ্ডত ছবি অঁকা দেখিছে বহীত ছবি অঁকা দেখিছে কিন্তু বম বম ডাঙৰ ৱালত ছবি অঁকা আপোনালোকে হয়তো দেখা খুব কমেই পাইছে তো আপোনালোকক মই আজি দেখাবলৈ আহিছোঁ বম বম ডাঙৰ ডাঙৰ ৱালত কেনেকৈ ছবি আঁকে মই আপোনালোকক দেখাই আছোঁ এয়া চাওক আহক এইখন হৈছে আমাৰ সৰভোগৰে বজাৰ হাইৱে চকৰ বজাৰ আৰু এই হাইৱে চকৰ বজাৰখন মই দেখাই আছোঁ অকণমান পিছত কিন্তু আপোনালোকে আৰ্টটো চাই লওক আগত ব্ৰিজৰ ওচৰতে এখন বজাৰ আছে সেই বজাৰৰ দৃশ্যটো আঁকি আছে মই দেখাই আছোঁ সিমানে আৰ্ট কৰি থকাটো ল'ব লাগিব না ইফালে আমাৰ বিৰাজে মোবাইলত চাই পিনি মুৰ্গীৰ বেলেগ দেশত অহা বেছি না বাঁহটো সাজি আছে হয় বন্ধুসকল আৰু এইখিনি টাইমতে দাদা এজন আহি পাইছে আমাৰ মাজত তো দাদাজনে আহি সুধিছে যে এনেকুৱাকে মানে ঘৰত ৱালত মানে পেইণ্টিং কৰা হয় নেকি তো দাদাজন আছে মোৰ লগত দাদাই মানে কণ্টেক্ট নম্বৰটো লৈছে ইমনৰ পৰা তাৰমানে দাদাজনে নতুনকৈ ঘৰ এটা বনাইছে তাতে ৱাল এখনত মানে পেইণ্ট কৰিবৰ কাৰণে কণ্টেক্ট ইনফৰ্মেশ্যনটো লৈছে আৰু যদি আপোনালোকৰো তেনেকুৱা ৱাল বা ঘৰত কিবা পেইণ্টিং কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যনত আপোনালোকে লিংকটো পাব কণ্টেক্ট কৰাৰ কাৰণে চাই থাকক মই কি ক'ম কৈ থ কি কয় মই অকণমান হেল্পৰ দি আছোঁ আৰু কাৰণ যিহেতু মোৰে বন্ধু বা আমাৰে চহৰ ধুনীয়া ক'ব লাগিব সেইটো কাৰণে মই অলপমান চাফা কৰি দিওঁ বেলেগটো আৰু আৰ্ট কৰিব নাজানোৱে তো এইটো আছে চাফা কৰা ব্ৰাছ তো অলপমান চাফা কৰি দিওঁ আহক চাই থাকক কি
রিপিটার আগমন এনার্জির কারণে দিছো এটা হ্যাঁ এটা কেনে বাবা কি দেখালি তো বিরাজ টিকলু ভাইটি কেনে লাগিছে বঢ়িয়া না হ্যাঁ ফ্রুটি ফ্রুটি বনাইছে না ফ্রুটি লাভারের কারণে সিগনেচার নে রজনী এই নজানো এই শিখর এই ডিউ এই গৌরর ফেভারেট বস্তু এই বুন মে ব্লগ বানাই থাকা হেন হল দেখো মো বকি আছে তাতে যাই নহয় নহয় মোর ব্লগ হেন হল মরে ব্লগ কিন্তু তার হারাবে সব বস্তু নেদা রেকর্ড হয়ে আছে এভরিথিং রেকর্ড হয়ে আছে জিম করে আহা মুরগি এই বাচ্চা ভাইটি এই চকু মুখ নহা খুড়া কৃষ্ণ আইসক্রিম চাই খাই আছে আইসক্রিম নহয় কি কয় মাখন এই কৃষ্ণ মাখন খাই আছে মাখন ইমান সুন্দর না কেনে স্টিংটো খাই কেনে লাগিল স্টিংটো খাই সোৱাদটো এতিয়া মই খাইছো হে কিন্তু ক'বা নোৱাৰি কাৰণ চবৰে কিবা বেলেগ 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 সোৱাদ পোৱা নাই মানে তোমাৰ কৰোণা হৈছে আচ্ছা এটা কথা কিমান এই মনিপুলেশ্যন মই এটা কথা কম তারমানে কি কথাটো হল কি মই তো ক্রিকেট খেলাই দেখছিল সরুতে এই যে আর্টিস্টর লাইন তো দেখি কি হব মানে কেন
মই দেখা পাইছিলো বিমনৰ পিঠিত মস্ত এখন বেট, এটা বেট ষ্টেডিয়ামৰ ফালে যায়, বৰপেটা ক'ত আছিল, বৰপেটা ৰোডত, ৰোডত যায় আৰু বাহিৰতো ক'ত কিবা কিবা গৈছিল। আচ্ছা তুমি উত্তৰটো কি দিবা? আৰু এটা আছে আমাৰ বিৰাজ ভাল বন্ধু, ফেচবুকত চিনাকি হৈছিলো কিন্তু দেখা পোৱা নাছিলো, আজি দেখা পালো, লগ পালো। চিনাকিটো ভালটো ষ্টোৰতে বহুত দূৰৰ পৰা আমাৰ সৰ্বুখন সজাবৰ কাৰণে আহিছে, মানে চাইকেল মাৰি আহিছে না, কক্ৰাঝাৰৰ পৰা চাইকেল মাৰি আহিছে, বহুত কষ্ট কৰে, ভাল লাগে, সেইকাৰণে ভাল লগা কাৰণে মই হয় পাগলা না আহি গেলো আৰু, ভাল লাগে যে পাগলে পাগলক পায়, সেইটো কাৰণে আহি গেলো। তো তাৰপিছত আমাৰ ভাইটি আছে, জেপি ভাইটি, বহুদিন লগ পোৱা নাছিলোঁ, আজি লগ পালোঁ বহুত দিনৰ, বহুদিন পিছত সবতছে ভাল কামটো কৰি আছে, শুভমে মোৰ ভিডিঅ'টো লৈ আছে, থেংক ইউ, তাৰ কাৰণে মই তাকো নেদেখালেও হ'ব। আমি আহি পালো ইমনহঁতৰ ঘৰত, তাতে বস্তুবিলাক থৈছো, এই আমাৰ টিকলি আছে, তাৰপিছত এই বিৰাজে ড্ৰেছ ড্ৰেছ খুলি পুৰা ৰেডি, কি কৰিব, জঁপিয়াবৰ কাৰণে সাঁতুৰিব, ডুবাচোন তাতে, এই দেখাই আছো ৰিমানক দেখাই আছো, তাই নমৰে নাই না, পানী কিন্তু গৰম বা সেইটো মজা আহিছে না, পায়েডাল খুলকিলে ডুবাচোন ৰিমান, বন্ধুসকল বহুত গৰম আছিল, সেইটো কাৰণে ইমনহঁতৰ ঘৰত ভাত খাব আহি কিনে অকণমান তেহেঁতৰ পুখুৰীত, মানে পুখুৰীত অকণমান সাঁতুৰি দিলোঁ, চাওকচোন সাঁতুৰিব নাজানো দেই। তো আমি এতিয়া ভাত খাম, আৰু বন্ধুসকল যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ মোৰ চেনেলটো নাপাহৰিব, বিদ্যুৎ বুবুল ব্লগছ এণ্টাৰটেইনমেণ্ট আছাম, আৰু সদায় এণ্টাৰটেইনমেণ্ট কৰি যাম।